Nihang nirai pachatang plup arong ajeang bong penke, poi sangken ta isi kethedung arong ajeelo. Bangso apoy sangken aningkan wang setami ningkan e sekpen e phong lake bhitor kalioni syam arong buddhist temple alongsi talon pon bomlo. Buddhist Arnam aphan kekroi aratum aningkan wang asonsi nilip constituency ka parlo bhitor kalioni syam arong alongsi bangso poi festival paman ponlo. Bangso arong aje katalon nang kok lake buddhist aron kirimatum ake kroya tengpen bulote kecham mate kachapang thir arui bu hok ponsi kedamtang jang mini phai kre phopen pangcheng ponsi ni phai kre troxia ni an paman ponpo lani thomang bong ka paman pon bangso poi sangken ese kardong kardia he marlo ke do an nakumli na phan champang thir ponpo na pen ke do an araratung chinglu ching thi pensi kachapang thira sai deng ponpo ভিতর কালিয়নি শ্যাম টেম্পল কে নিহাং নিরাইবাং বং আকে থে নাই লাবেনে সি ইং থির সেরা দিমলো লাং কাচিংলু জি আফান নর্থ ইস্ট সং বং কে দো স্টেট টিন পেন্তা বুদ্ধিস আরন কে ক্রয় তুম আন বাং পেন কার্ডম কার্ডি চিংলু চিং থি পেন কাচাপাং থেরা দিমলো অতীতৰ পৰা আমাৰ এই বুদ্ধ ধৰ্মটো আমাৰ পবিত্ৰ স্থান আৰু আমাৰ উত্তৰ পূৰ্বাঞ্চলটোৰ আমাৰ এই বুদ্ধ ধৰ্ম এই মন্দিৰখনৰ জনাজাত কিন্তু আমাৰ অট'নমাছ কাউন্সিলে এতিয়ালৈকে আমাৰ এইখন পৰ্যটন ঠাই টুৰিজিম ঠাই কিন্তু এতিয়ালৈকে আমাক সুবিধা দিয়া নাই আৰু এতিয়ালৈকে পাবলৈ সক্ষম হোৱা নাই কিন্তু যোৱা ঊনৈছ বিছত যিটো আসাম দৰ্শনৰ স্কিমত ডক্টৰ নোমল মমিন এম এল এ ছাৰে ৰাস্তা দিছিলে আৰু পাব্লিক টয়লেট দিছিলে আৰু এটা কিবা কি কয় হোল দিছিলে সেইটোৰ পৰা এতিয়ালৈকে আমাৰ এইখিনিত এতিয়ালৈকে অট'নমাছ কাউন্সিলৰ পৰা আমি একো সুবিধা পোৱা নাই আৰু যিটো আগত 1819 যিটো আমাৰ প্ৰতিপ্ৰংপি ই এম অট'নমাছ কাউন্সিল তেখেতে আহি আমাৰ পৰিভ্ৰমণ কৰি তেখেতে আহি আমাৰ ৰেষ্ট হাউচ নাই বুলি এখন আই বি দিয়া হয় সেই তাৰ পৰা আমাৰ তেতিয়াৰ পৰা আমাৰ কিবা কি কয় অট'নমাছ কাউন্সিল হোৱা নাই আৰু বৰ্তমান আমাৰ ৰুলিং চৰকাৰত আমাৰ নীলিপ সমষ্টিত এম ই চি নিজৰ সমষ্টি এৰিয়া আৰু নিজৰ ঘৰৰ ওচৰতে তথাপিও তেখেতে আমাৰ আহি ইয়াত কি অসুবিধা হৈছে হোৱা নাই কিবা সুবিধা খবৰ লোৱা নাই আৰু যিটো আমাৰ এতিয়া বন্তা নন আমাকে কাপড়ে কাপড়ে কা স্টেট পেন লেবাং সেটামে কে সাংজিয়া দিম আবিলাং কার্বি এংলং অটোনমাস কাউন্সিল পেন নন আমার থাং আকে রাব পিপন পেলাং পুসি ফেরাং কে আতুম কাহুমৃদ আমাহুর হা দাকে দো আর আতুম পেন নাম পাচিনি দুম চকি হলা পেন সঞ্জিত ক্রো কার্বি এংলং লাইভ